মালিকনিয়ে মাতিনি পুতেকৰ ৰুমটো দেখুৱাই কৈছে ৰুমটো কেনেকুৱা লাগিছে মই ভাল বুলি কলো তাকেও হেভাৱেহে চিন্তা হৈছে এ হ'ব দে ইমান চিন্তা কৰি লাভ নাই বুইছ কেদিন মানহে থাকিম তই এতিয়া ওলাগে যা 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 হুনকালে যা তোমালোকে নুবুজা কিয় এইটো সংগঠনত উপাৰ্জন ভাল তাত মই ইমান ডাঙৰ পোষ্ট এটাত আছো এবছৰমান থাকি ল'বলৈ দিয়া তোমালোকক ক'ব পাৰি কাৰণে কৈছো ভাল উপাৰ্জন অলপ কৰি এৰি দিম কোনো দৰকাৰ নাই সংগঠনৰ পইচাৰ কোনো দৰকাৰ নাই এইবিলাক বাদ দে আৰু তোক মই এতিয়াই কৈ থৈছো দেই এই সংগঠন সংগঠনবিলাকে তোক কিন্তু কেতিয়াবা ডুবাব গতিকে এইবিলাক বাদ দে বিয়া পাত মাৰ কিন্তু বহুত আগবাঢ়ি উফ তই বাৰু মই প্ৰথম হোৱাত বেয়া পাইছ নেকি কিয় বেয়া পামনো খালি বেলেগ কথা এটাহে চিন্তা হৈছে বুজিছ তই পুৰস্কাৰ লওঁতে ফটোখন যে মাৰিছিলে ধুনীয়াকৈ মাৰিলি নেকি বাৰু ৱাহ ফটোখন আকৌ ধুনীয়াকৈ নামাৰি বেয়াকৈ মাৰিম নেকি চকুকেইটা কিয় কেৰা কৰি নিদিলি অন্ততঃ মানুহে তোক তেতিয়া চিনি নাপালেহেঁতেন চকুকেইটা আকৌ কেৰা কিয় কৰিম ইছ ৰাম তই কথাবোৰ বুজিও নুবুজাৰ দৰে কিয় কৰিছ কাইলৈ যদি টিভি বাতৰি কাগজত তোৰ ফটোখন দি দিয়ে তেতিয়া যোৰহাটৰ মানুহবিলাকে চিনি নাপাব মানুহৰ ভয়ত তেতিয়া প্ৰাইজ পোৱা আনন্দখিনিও কৰিব নোৱাৰা হলো তোৰ লগত মই বিয়া নোহোৱা হলে ভাল আছিলে টানিছ কিয়নো নাকান্দিবিচোন নাকান্দিবি তোৰ ভালৰ বাবেহে কৈছো এই পাহাৰী তই কান্দিলে মই কেনেকৈ থাকিম আহিলো দেই কি হল বেয়া সময়ত সোমাই আহিলো নেকি বাৰু নাই নাই মানে এই প্ৰথম পুৰস্কাৰ পালে যে তাকেহে কান্দিছে ঐ তই যাচোন যা কাপোৰযোৰ সলাই ল'বি যা যা বহকচোন বহক হ'ব বহক ইয়াতে বহক অঁ ঠিক আছে ভাল ভাল প্ৰথম পুৰস্কাৰ পাইছা ভালহে পাব লাগে এই মই এটা বেলেগ কথা ক'বলৈহে আহিলোঁ এই আমাৰ মালিক খুৰাই এইকেইদিন বৰ তেলজাতীয় কিবা এটা মাৰি আছে নেকি বাৰু তেলজাতীয় মানে মই ঠিক ধৰিব পৰা নাই এই ধৰক চাহ খাবলৈ মতা ভাত খাবলৈ মতা প্ৰেজেণ্ট দিয়া অঁ দিছে দিছে কেইবাটাও প্ৰেজেণ্ট দিছে আচ্ছা আৰু কিবা কৈছে নেকি মানে কিবা কথা কোৱা নাই কিন্তু কম বুলি কৈছে কম বুলি কৈছে বুজিছে একদম কিয়া কথা আপোনালোকো যোৰহাটৰ ময়ো যোৰহাটৰ আমি প্ৰায় আপোনাৰ হ'ম দিয়কচোন নহয় জানো এই আপোনাৰ ভণ্টিক মালিকৰ পুতেকলৈ বিয়া পাতিব বুলি কৈছে কি কি হ'ল কাৰেণ্টত চক লগাতি লাগিল যে কি হ'ল নাই নাই একো হোৱা নাই অঁ তাকে বোলো সতৰ্ক কৰি থৈ যাওঁ মালিকৰ পুতেকটো বৰ এটা ভাল নহয় যিয়ে জানে কোনেও ছোৱালী নিদিয়ে এই ভাড়াঘৰত যি ছোৱালী আহে হেঁচা মাৰি ধৰে বয়সো বহুত হ'ল নহয় আমাতকৈ বহুত ডাঙৰ আগতে বহুত খেলিমেলি মই জানো কাৰণে বোলো কৈ যোৱাটো ভাল হ'ব সেই ককিলামুখৰ পৰা মধ্য গৰু মৰালেনো কিমান দূৰ হে মই আছোঁ কিবা প্ৰব্লেম হ'লে মোক ক'ব দেই আহিছোঁ আমিনো কি আৰু নিজৰ ঠাইৰ মানুহ আপোন আপোন লাগে ন আহিছোঁ দেই পাহাৰী অ' পাহাৰী গৈ থাকোঁ দেই কাকতি ওলাই আহি যদি কয় মই আপোনালোকৰ কথা নুশুনো তেতিয়া কি কৰিব কি কৰিব তেতিয়া তাৰ মানে তাক কাকতিক ভয় কৰা ভয় চয় কৰাৰ কথা নহয় আমি অনুমানহে কৰিছো কাকতি জড়িত থাকিব পাৰে বুলি কাকতি জড়িত নাথাকিবও পাৰে আছে কিয় নাই মই জানো নহয় নহলে কেওঁৰ লগত কাকতিৰ এমান মিলা প্ৰীতি কিয় কাকতি ঐ কাকতি এই বৰমণি ৰবচোন ৰব মই কাকতিৰ লগত কথা পাতিম আপুনি পৰিস্থিতি বেয়া নকৰিব আৰে বৰা দেউ আৰু ব্ৰহ্মণি তাকে মই ভাবিছো বোলো কোনেনো ইমান চিঞৰ বাখৰ কৰিছে আচ্ছা বৰা দেউ এই ৰাতিপুৱাই আহিলে যে কথা কি তাৰ আগতে বহি লওকচোন বহি লওক বক আ প্ৰথমতে কিহে ব্ৰহ্মণী আপোনাৰ কণ্ঠত দেখোন মই খংভাগ থকা যেন পাইছো হেৰি বৰ্মণী আপুনি মনে মনে থাককচোন মই কথা পাতিছো মানে হেৰি হল কাকতি কথাটো হল ৰাইজে ভাবিছে আপুনি কেওঁতৰ লগ লাগি বিহুৰ পইচা খোপা খালে
মানে রাইজে কইছে বিহুর পয়সা খাইছো আরে আপনার বিহুর লগত দেখুন মই কোনো ধরনের জড়িতই না মই নিজে পয়সাও তোলা নাই ইয়াত মই খোৱাৰ কথা কৰবাই হয় মানে সেইটো কথা সকলোৱে জানে কিন্তু কেওতে ইমানবোৰ পয়সা খোৱাৰ পিছতো আপুনি মনে মনে আছে সেইকাৰণে সকলোৱে সন্দেহ কৰিছে তাতে এইকেইদিন কেওতৰ আপোনাৰ ঘৰলৈ অবাধ গতি সন্দেহ নহয় কথাটো হয়ে আমাৰ ব্ৰহ্মই জেপৰ পৰা হাজাৰ হাজাৰ টকা ফুৰিব আৰু কাইবাই ওপৰত দেখাব এইটো কি মই সহ্য কৰিম আচ্ছা তাৰ মানে কথা সেইটো অৰে বৰাদেউ ব্ৰহ্মণি শুনক নাম্বাৰ ওৱান কেওঁটোৰ ওপৰত মোৰ বহুত খং আছে যদিও মই তেওঁক একো নকওঁ কাৰণ দোষ আপোনালোকৰ প্ৰথম কথা কেওঁটোক যেতিয়া বিহু কমিটিত সোমাবলৈ বাধা দিয়া হৈছিল সকলোৱে জোৰ কৰি কেওঁটোক সোমোৱাই ল'লে দ্বিতীয়তে কেওঁটোৰ স্বভাৱ চৰিত্ৰ জনাৰ পিছতো পইচা তুলিবলৈ তেওঁক আপোনালোকে কিয় দায়িত্ব দিছে শুনক কেওঁটোৰ লগততো আৰু সদায় বেয়া হৈ থাকিব নোৱাৰি আৰু এটা কথা বহুত টকা ইতিমধ্যে মই মোৰ জেপৰ পৰা ঘূৰাই দিছোঁ কাৰণ মোৰ ভাড়াঘৰ আৰু মোৰ পৰিবাৰৰ নামটো ইয়াতে জড়িত হৈ আছে যদি এতিয়াও ভাবে যে মই পইচা খাইছোঁ তেনেহ'লে মোৰ ক'বলগীয়া একো নাই আপোনালোকে যদি চাহ তাহ নাখায় তেনেহ'লে যাব এওঁৰ লগত মোৰ অকণমান ছিৰিয়াছ কথা এটা আছে কিবা ভাল খবৰ এটা ফাইনেল হ'লে আপোনালোকক জনাম যাব শুনিলে নহয় এতিয়া বৌলক কেওঁটৰ পৰা মই প্ৰকৃত কথাটো উলিয়াম আহক মুম্বাইত যদি চুলিয়ে কাটিছিলি এই অসমত মৰিবলৈ আহিছ কিয় নাছিব খারাপ একবাৰ এটা গলতি হৈ গল না একটা একটাৰ তো মুছে উৰাই দিলো কি হাঙ্গামা মাছি গল ভাগি দিলো ট্রেন পকড়ে ডাইরেক্ট গুয়াহাটি চাচা ভতিজা রেতে হ্যাঁ ইয়া তাকে চাইছো ভালকে কাটিছ নে নাই ঠিকে কাটিছ পারিবি কি কথা কইছ কেট বাবু পারিবি আরে কিসে বার কাট জানো এখন লসন বাৰু হ'ব যা যা আৰে ভাগাইছে মোক পইচা দিয়ক 40 টকা কি পাগল হৈছ নেকি হে মোৰে চুলি মোৰে মাথা তই কাটিছহে মেহনততো হৈছে না মেহনতৰ পইচা দিয়ক আৰু জল্দি দিয়ক না ভাড়াঘৰ খুজিব যাব লাগে এই চাচা বাজিতাৰ লগত বহুত কষ্ট মাইকী বাচ্চা বি আছে না কি তোক ভাড়াঘৰ লাগে তাকে কোৱা নাই কিয় কেইটা লাগে একটাই লাগে আকেলা আদমি কেট বাবু ভাড়াঘৰ আছে নেকি আছেতো একটা যোগাৰ কৰি দিয়ক না বহুত মেহৰবানি হ'ব আৰু ক'ত আছে ক'ব তো তোক মই ভাড়াঘৰ দিব পাৰিম কিন্তু এটা চৰ্তত মোৰ চুলি আৰু দাড়ি কটাটো ফ্ৰী হ'ব লাগিব এ কেট বাবু আপুনি মোৰ পৰা বি কমিশ্যন খাব আৰে খাব লাগিব তো তই যদি চুলি কটা নামত 40 টকা ল'ব পাৰ মই ভাড়াঘৰ দেখুৱাই দিয়া নামত মই কিয় কমিশ্যন ল'ব নোৱাৰিম ল'ব লাগিবতো যদি হয় ব'ল মই কথা পতাই দিম এ হ'ব বহুত পৰিচানে দাসু ব'লক কেট বাবু এই কিনো কেট বাবু কৈ থাকো কেওঁত বুলি ক'ব নোৱাৰ কিবা খং উঠিব তোৰ কেঁচিখনে জিভাখন কাটি পেলাম হ'ব আজিৰ পিছত কেট বাবু বুলি ক'ম হ'ব তো ও ভগৱান ই মোক কেট বাবু কৰিহে এৰিব বল বল বাল সামৰ এইবিলাক চিগাৰেটৰ পেকেটত যে লিখা থাকে চিগাৰেটৰ পৰা কেঞ্চাৰ হয়
তথাপিও মানুহে চিগেট খায়। বিয়াও ধৰি লোৱা ঠিক তেনেকুৱাই, উপায় নাই। মুঠতে মই আপোনাৰ লগত এইবোৰ কথা পাতি সময় নষ্ট কৰিলোঁ। এই কথা ভাল সিদ্ধান্ত দিলেনে বাৰু? হে আহোঁ উপায়। মই কি উত্তৰ দিম? মহামহা ঋষি মুনিয়েও ইয়াৰ উত্তৰ দিব পৰা নাই। হ'ব দিয়ক, ধন্যবাদ। সুরক্ষা এতিয়া নতুন হ্যান্ড ওয়াশর হইতে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি নুডলস সেভেন আপ হাম তো হে লাইক দিস হায়ার এসি আৰু ইন্ডিকা ইজি হেয়ার কালার। ঐ, এতিয়া কি কৰিবি? মই কোৱা নাছিলো এইবোৰ কৰিব নালাগে, এতিয়া পাবি মজাটো। কন্দা কথাখন নকৰিবিচোন, এটা কাম কৰ নহ'লে, তই মালিকৰ পুতেকলৈকে বিয়া হৈ যা, আৰামত খাবও পাৰিবি। মোৰ লগত মিছামিচিকৈ কষ্টখনে খাইছ তই, মাৰ খাবি কিন্তু। এবাৰ বিয়া হোৱাৰ পিছত আকৌ এবাৰ বিয়া হবলৈ তই মোক কি বুলি ভাবিছ? অহ, তাৰমানে তই মোৰ লগত বিয়া নোহোৱা হলে সেই মালিকৰ পুতেকৰ লগত তই বিয়া হলিহেঁতেন। সেইবোৰ কথা বাদ দেচোন, মালিকক কি বুলি কবি সেইটো চিন্তা কৰ। কি বুলিনো কম আৰু, আমাৰ ভণ্টিজনীয়ে ল'ৰা এটা ঠিক কৰি থৈছে বুলিয়ে কম। সেইটোনো কেনেকৈ কবি, এবাৰ মালিকনী বাইদেউ সোধোতে মই সেইবোৰ একো নাই বুলি কৈছিলো। হব দে, সেইবোৰ মেনেজ হব, তই চিন্তা কৰিব নালাগে। অ' মোৰ ভণ্টিজনী, মাৰ মাৰি দি অবাহৰি। এইয়া মাৰ ফটো ওলাইছে বাতৰি কাকতত, চোৱা। কি ফটো ওলাইছে? ওৱাই, ইমান ভয় খোৱাৰ নিচিনা কৰিলা যে, বেয়া কামৰ কাৰণে ওলোৱা নাই নহয়, তাই বিহুৱতী হৈছে সেইকাৰণে ওলাইছে। আকৌ পাৰ্টি কিন্তু দিব লাগিব দেই। এহে, তুমিনো কি খোৱাবা, ময়ে খুৱাই দিম বুইছা। এটা কাম কৰিবা, আজি দুপৰীয়া সাজ খোৱাকৈ আমাৰ ঘৰলৈ গুচি আহিবা। আহিবা, তোমালোকৰ লগত অলপ কথাও আছিলে, কথাখিনিও পাতিম, বাকী ভাতকেইটাও খাবা আৰু, অলপ দৰকাৰী কথা, আহিবা দেই। হা, অ' পাহৰিছিলোৱে, হেৰা, বাতৰি কাকতত ওলালেনো কিমান মানুহে দেখিব, টিভিত ওলালে চব মানুহে দেখিব, বুজা নাই? আমাৰ নিউজ লাইভত চিনাকি ল'ৰা এটা আছে, তাক মাতি দিওঁ, সি ইণ্টাৰভিউ ল'ব, আমাৰো ইণ্টাৰভিউ ল'ব, আমাৰো গৌৰৱৰ কথা হ'ব দিয়াচোন। আমি টিভিত ওলাম, সকলো মানুহে আমাক দেখিব, তোমাকো দেখিব, আমি ক'ব পাৰিম টিভিত যে ওলাইছিল ছোৱালীজনী সেই যদিয়ে। হেৰা, কি হ'ল, তোমালোক ককাই ভনী দুইটা থৰ লাগিলা যে? ফূৰ্তি কৰা ভাই, ইমান এটা ভাল খবৰ। আচ্ছা, আজি দুপৰীয়া খোৱাকৈ আহিবাই কিন্তু দেই, বহুত কথা আছে। আমাৰ এখেতকো আজি মই অফিচলৈ যাবলৈ দিয়া নাই, ঘৰতে ৰাখিছোঁ, আজি চব কথা ফাইনেল কৰি পেলাম, আহিবা দেই। যেতিয়া সংকটত পৰা তেতিয়া ইষ্ট দেৱতাৰ নাম ল'ব লাগে, জ্যেষ্ঠ গুৰু জ্ঞানীজনাৰ পৰামৰ্শ ল'ব লাগে। ইষ্ট দেৱতাক স্মৰণ কৰিলো বাৰু, কিন্তু আমাৰ ইয়াত জ্যেষ্ঠ জ্ঞানী গুৰুজন ক'ত পাম? এইৰা, মইনো তোমাৰ সন্মুখত কিয় থিয় হৈ আছো? নহয় মানে আংকেল, আপুনি মোতকে জ্যেষ্ঠ বুলি গম পাওঁ, কিন্তু বাকী দুটা হয়নে নহয় সেইটো নাজানো নহয়। অৱশ্যে বাকী দুটাৰ কাৰণে মোৰ হাতত চাৰ্টিফিকেট নাই। এইৰা, তথাপিও বয়সে শিকাইছে নহয়, অহ পাৰিলে পৰামৰ্শ দিম, নোৱাৰিলে নাই। আৰু মোৰ পৰামৰ্শ তুমি যে গ্ৰহণ কৰিবই লাগিব তাৰতো কোনো মানে নাই, মানিবও পাৰা নেমানিবও পাৰা। ঘৰত বিয়া পাতিবলৈ লৈছে, মই আছো এতিয়া সংগঠন এটাত, সংগঠনটোত থাকিলে এতিয়া বিয়া পাতিব নোৱাৰি, ছাত্ৰ সংগঠন যে, এতিয়া কি কৰোঁ মই একো ধৰিব পৰা নাই। হেৰা, যিটো লাভ সেইটোকে কৰা। মানে সংগঠন কৰিলে লাভ হয় বুলি মই জানো, কিন্তু বিয়া পাতিলে লাভ হয় নহয় মই নাজানো নহয়, বিয়া পাতি পোৱা নাই যে আগতে। বৰ সমস্যাত পেলালা নহয়, কি বুলি পৰামৰ্শ দিওঁ, এটা কাম কৰা, হা, বিয়াখন দেৰিকৈ পাতা, মানে অলপ দিন জীয়াই থাকা। তাৰমানে বিয়া পাতিলে মৰে নেকি? নমৰে, কিন্তু তিল তিলকৈ মৰি মৰি জীয়াই থাকে।
পইচা সিদ্ধান্ত নিজৰ চিগাৰেটৰ পেকেটত যে লিখা থাকে চিগাৰেটৰ পৰা কেঞ্চাৰ হয় তথাপিও মানুহে চিগাৰেট খায় বিয়াও ধৰি লোৱা ঠিক তেনেকুৱাই উপায় নাই মুঠতে মই আপোনাৰ লগত এইবোৰ কথা পাতি সময় নষ্ট কৰিলো এই কথা ভাল সিদ্ধান্ত দিলে নে বাৰু হে আহোঁ ৰ'ব উপায় মই কি উত্তৰ দিম মহামহা ঋষি মুনিয়েও ইয়াৰ উত্তৰ দিব পৰা নাই হ'ব দিয়ক ধন্যবাদ আচ্ছা সেইটোৱে কৈছো আৰে কিবা কৰি একটা ভাড়াঘৰ দিয়াই দিয়ক না মই জিন্দগী ভৰি আপোনাৰ আভাৰী হৈ থাকিম এই তই মোৰ আভাৰী হৈ থাকিলে মই ভাৰিয়ে হৈ যাম হে মোৰ কিডাল লাভ হ'ব মুঠতে তই মোৰ ফিতে দাই চুলিকিডাল কাটি দিলে হ'ব কিমানে হ'ব বচ আহা ও দেখা হে ও কাকতি কা ভাড়া ঘর কাকতি মতলব আনন্ত কাকতি মাস্টার কা ভাড়া ঘর হে মাস্টার শাস্ত্র নকরে ও বেলেগ চাকরি করে এ তো দেখিলে চিনি ভাবি বল এতিয়া বল বল আহ আহ দেখা হে কেতনা ভাড়া ঘর বহুত ভাড়া ঘর আছে সস্তা বলা কোনটো আছে একজনে থাকিম এতেনি সস্তা বলা মানে কাকতি খুঁজিব লাগিব কি ঘৰ কি কথা পিছত হৈ থাকিব তোক ভাড়া ঘৰ নিদিয়াকে থাকিব পাৰে নাই নাই কেট বাবু হেই কি কেট বাবু কেট বাবু আচ্ছা হেইটো কৈছো আরে কিবা কৰি একটা ভাড়া ঘৰ দিয়াই দিয়ক না মই জিন্দগী ভৰি আপোনাৰ আভাৰী হৈ থাকিম এই তই মোৰ আভাৰী হৈ থাকিলে মই ভাৰিয়ে হৈ যাম হে মোৰ কি ডাল লাভ হ'ব মুঠতে তই মোৰ ফিতে দাই চুলিকিডাল কাটি দিলে হ'ব কিমানে হ'ব বচ এইটো ভাৰী লোকচান হৈ যাব না হা নিজৰ লোকচানৰ কথাটো খুব চিন্তা কৰ হা তহঁতক চিনি পাবলৈ বাকী আছে কিছুমান আছে তাহাঁতৰ ওচৰলৈ যাবা তাহাঁতি ক'ব আপোনাৰ পৰা কেতনা লয়েগা হে 40 টকা দেনেছে হ'গা হা ইফালে কিছুমানে 20 টকাতে কাম কৰি দিয়ে এই যি কৰক মই দেখুৱাই দিয়া মানুহ দেখুৱাই দিলো এতিয়া মই কেট বাবু এটা গুচা কাহে হ'ব চুল বিফ্রি দাড়ি বিফ্রি দিয়াই দিয়ক না বহুত তকলিফত আছো না ঠিক আছে মালিক চে বাত কৰিব লাগিব নহয় বুঝছ নাই মই মাতি দিওঁ ওলাই অহাৰ লগে লগে তহঁতৰ ভাষাত নমস্কাৰ প্ৰণাম এইবিলাক কবি হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক গৰ্মি কুকাৰৰ চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেচমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰ্লিক্স মেগী নুডলছ চেভেন আপ হম তো হে লাইক দিছ হায়াৰ এচি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ